নমস্কাৰ, ওয়েলকাম মাই ডিয়ার ফ্রেন্ডস। সো আজি মই আলোচনা কৰিব খোজা বিষয়টো হৈছে এটা প্ৰাসংগিক বিষয়। সেইটো হৈছে এই যোৱা কিছুদিন আগতে যেতিয়া আমাৰ হায়াৰ ছেকেণ্ডেৰী ফাইনেলৰ ৰিজাল্টটো ওলালে, ৰিজাল্টটো ওলোৱাৰ পাছত বহুত ছাত্ৰ ছাত্ৰী বৰ্তমান এইটো কথাক লৈ চিন্তিত হৈ আছে বা এইটো কথাক লৈ তেওঁলোকে ফ'কাচ কৰি আছে যে কি পঢ়িব আৰু কোনটো বিষয় পঢ়িলে ভাল হ'ব, কোনটো বিষয় তেওঁক উপযুক্ত, বা যদিহে তেওঁলোকে গ্ৰেজুৱেশ্যন জেনেৰেল গ্ৰেজুৱেশ্যন নকৰে তেতিয়াহ'লে কি বিভাগত গ্ৰেজুৱেশ্যন কৰিলে তেওঁলোকে ভাল হ'ব, এনেকুৱা তেওঁলোকৰ মনত মনত বিভিন্ন ধৰণৰ উৎকণ্ঠা আছে, বিভিন্ন প্ৰশ্ন আছে। চ' মই আশা কৰিছোঁ মোৰ এই ভিডিঅ'টোৱে হয়তো কিছুসংখ্যক ছাত্ৰ ছাত্ৰীক তেওঁলোকৰ সেই ডাউটছসমূহ ক্লিয়াৰ কৰাত সহায় কৰিব পাৰে। সেই আশাৰে মই এই ভিডিঅ'টো বনাইছোঁ। হয়তো মোৰ ভুলভ্ৰান্তি থাকিব পাৰে, আপোনালোকে ক্ষমা কৰিব। আৰু মই আপোনালোক আকৌ কৈছোঁ, আপোনালোকে হেডফোন ইউজ কৰিব, বিকজ অকণমান ছাউণ্ড কোৱালিটি মোৰ ভিডিঅ'বিলাকত কম আপোনালোকে পায়। চ' আগতে আপোনালোকে মোক জনাইছে তাৰ বাবে ধন্যবাদ। চ' এতিয়া চাওক, ধৰা হওক আপুনি কলা শাখাৰ পৰা উচ্চতৰ মাধ্যমিক পৰীক্ষাত অৱতীৰ্ণ হৈছিলে, আপুনি কলা শাখাৰ পৰা উত্তীৰ্ণ হ'ল, হোৱাৰ পিছত আপোনাক স্নাতক পৰ্যায়ত কলা শাখাত এডমিশ্যন ল'বলৈ দিয়া হ'ল আৰু আপুনি স্নাতক পৰ্যায়ত কলা শাখাত এডমিশ্যন ল'লে আৰু আপুনি ভালপোৱা বিষয়টোত আপুনি মেজৰ বিষয় হিচাপে চিহ্নিত কৰি পেলাই পঢ়িলে, আপুনি এইটো পঢ়িব পাৰে। আৰু এইটো আমি দেখা পাওঁ গতানুগতিক এইটোৱে হয়, বেছিভাগ ছাত্ৰ কি কৰে নিজৰ পচন্দৰ বিষয়টো মেজৰ বিষয় হিচাপে লৈ পেলাই গ্ৰেজুৱেশ্যন কমপ্লিট কৰে। অকল কলা বুলি নহয়, বিজ্ঞান শাখাটো এইটো হোৱা আমি দেখা পাওঁ বা বাণিজ্য শাখাটো আমি এইটো হোৱা দেখা পাওঁ। কিন্তু মই ক'ব খুজিছোঁ যে এই বিষয়বোৰৰ বাহিৰেও আৰুনো কি কি বিষয় আছে যিবোৰ বিষয় আমি পঢ়িব পাৰোঁ, বা এনেকুৱা কোন কোন বিষয় আছে যিবোৰ বিষয়ত আমি ডিগ্ৰী ল'ব পাৰোঁ। চ' তেনেকুৱা কিছুমান বিষয়ৰ কথা মই আজি আলোচনা কৰিম। এতিয়া চাওক, যিসকল ছাত্ৰ ছাত্ৰীয়ে বিজ্ঞান শাখাত উচ্চতৰ মাধ্যমিক পৰীক্ষা উত্তীৰ্ণ হৈছে, তেওঁলোকে যদিহে কম্পিউটাৰ বা কম্পিউটাৰ ব্যৱহাৰিক প্ৰয়োগৰ লগত জড়িত বিষয় পঢ়িব বিচাৰে, তেওঁলোকে বি চি এ বুলি এটা ডিগ্ৰী আছে, বেচেলৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন, সেইটো তেওঁলোকে পঢ়িব পাৰে। কিন্তু তিনিবছৰীয়া এটা ডিগ্ৰী কোৰ্চ হয় আৰু তাত কম্পিউটাৰ এপ্লিকেশ্যন অৰ্থাৎ কম্পিউটাৰৰ ব্যৱহাৰিক প্ৰয়োগ আৰু শিক্ষা আৰু তথ্য প্ৰযুক্তিৰ ব্যৱহাৰিক শিক্ষাসমূহ তাত তেওঁলোকে পাব। মনত ৰাখিব, ইয়াত বিষয়কেন্দ্ৰিক নহয়, বস্তুবোৰ বিষয়কেন্দ্ৰিক নহয়, বস্তুবোৰ হৈছে কিছুমান তথ্য প্ৰযুক্তিৰ লগত জড়িত শাখাকেন্দ্ৰিক, বেলেগ বেলেগ শাখা কিছুমান তাত আপোনালোকে পাব, ইণ্টাৰনেট ছিকিউৰিটি, তাৰপাছত আপোনালোকে পাব প্ৰগ্ৰামিং এণ্ড ডেভেলপমেণ্ট, এনেকুৱা ধৰণৰ বিভিন্ন বিষয় আপোনালোকে তাত পাব। আৰু ঠিক ইয়াৰ সমান্তৰালভাৱে আৰু এটা আমাৰ এনেকুৱা ডিগ্ৰী আছে যিটো প্ৰায় একেই হয়, আৰু সেই ডিগ্ৰীটোৰ বিষয়ে মই আপোনালোকক কৈছোঁ, হৈছে বি এছ চি আই টি, বেচেলৰ অফ ছায়েন্স ইন ইনফৰমেশ্যন টেকনলজি। চ' আপোনালোকে সেইটো দিশত যদি আগ্ৰহী হয় কম্পিউটাৰৰ দিশত, আপোনালোকে বি এছ চি আই টিও পঢ়িব পাৰে। এইটোও তিনিবছৰীয়া এটা ডিগ্ৰী ডিগ্ৰী হয় আৰু এই তিনিবছৰীয়া ডিগ্ৰীটোত আমি জানো যে আজিকালি তিনিবছৰীয়া ডিগ্ৰীসমূহ ছটা ছেমিষ্টাৰ থাকে, চ' ইয়াতো ছটা ছেমিষ্টাৰ থাকিব, সেইটো আপোনালোকে পঢ়িব পাৰে। এতিয়া মই আহিছোঁ অন্য এটা শাখা, কলা শাখা। কলা শাখাৰ ছাত্ৰ ছাত্ৰীসকলে কয় যে আমাৰ হেনো স্কোপ কম, আমাৰ কাৰণে খুব কম বিষয়হে আছে, এনেকুৱা ধৰণৰ তেওঁলোকে প্ৰায় আপত্তি কৰে বা প্ৰায় নিজক লৈ তেওঁলোকে নাখুশ হয়। চ' মই কৈছোঁ আপোনালোকৰ কাৰণেও বহুত স্কোপ আছে, আপোনালোকে কেৱল জানিব লাগিব যে কোনবোৰ প্ৰফেশ্যনত জড়িত হ'বৰ কাৰণে কোনবোৰ ডিগ্ৰী লাগে। আপোনালোকে আইন পঢ়িব পাৰে, আপোনালোকে এল এল বি পঢ়িব পাৰে, তিনিবছৰীয়া এল এল বি পাঠ্যক্ৰমটো পঢ়িব পাৰে। তাৰপাছত যদি আপোনালোকে ভাল হয় এইটো ক্ষেত্ৰত, যদি আপোনালোকে নিজকে ছাকচেছফুল হোৱা অনুভৱ কৰে, তেতিয়াহ'লে আপোনালোকে তাত মাষ্টাৰ ডিগ্ৰীও ল'ব পাৰে এল এল এম দুবছৰীয়াকৈ। চ' আপোনালোকে সেইটো পঢ়িব পাৰে। যিসকল ছাত্ৰ ছাত্ৰী কলা শাখাৰ পৰা আহিছে তেওঁলোকৰ কাৰণে এইটো এটা ভাল স্কোপ, কেৰিয়াৰ স্কোপ আছে। তাৰপাছত আজিকালি আহিছে বি এছ ডাব্লিউ, বেচেলৰ অফ ছ'চিয়েল ৱৰ্কছ, আপোনালোকে এইটো ডিগ্ৰীও পঢ়িব পাৰে। চ' ছ'চিয়লজিৰ লগত জড়িত এইটো এটা বিষয় হয়। চ' সেই বিষয়টোৰ লগত জড়িত অন্যান্য যিমানবিলাক দিশ আছে সেই সকলোবোৰ দিশ সামৰি লৈছে এইটো ডিগ্ৰীত, ত' আপোনালোকে সেইটো পঢ়িব পাৰে বি এছ ডাব্লিউ। চ' ত' ঠিক তেনেদৰে কমাৰ্চৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ কাৰণে কিন্তু স্ক'প মই অলপ বেছি বুলি ভাবোঁ, কাৰণ তেওঁলোকৰ কাৰণে বিভিন্ন অপশ্যন থাকে। তেওঁলোকে বি বি এ পঢ়িব পাৰে, বেচেলৰ অফ বিজনেছ এডমিনিষ্ট্ৰেশ্যন, এইটো তিনিবছৰীয়া ডিগ্ৰী হয়। তেওঁলোকে কম চি এছ পঢ়িব পাৰে, কোম্পানী ছেক্ৰেটাৰীশ্বিপ, চি এ পঢ়িব পাৰে। চ' এনেকুৱা বিভিন্ন বেলেগ বেলেগ বিভাগ আছে যিটো তাত জড়িত হ'ব পাৰে। চ' এতিয়া মোৰ কথাটো হৈছে কি, আপোনালোকে যি বিষয়ে নপঢ়ক মনত ৰাখিব, আপোনালোকে কিন্তু মনত এটা কথা সদায় মনত ৰাখিব যে আপোনালোকে কিন্তু এতিয়া কেৰিয়াৰৰ সেইটো ষ্টেজত আছে য'ত অলপমান যদি খেলিমেলি হয় নহয়, আপোনালোকে বিচৰা ধৰণৰ জীৱনৰ যিমান সপোন আছিল সকলোবোৰ সপোন এক মুহূৰ্তত খানমান হৈ যাব পাৰে। আপোনালোকে যি বিষয়ে নপঢ়ক কিয়, আপোনালোকক মই আকৌ কৈছোঁ এবাৰ, সেইটো হৈছে আপোনালোকে সদায় ছিৰিয়াছনেছনেছটো মেইনটেইন কৰিব। আপোনালোকে হায়াৰ ছেকেণ্ডেৰীত যিখিনি ভুল কৰিছিলে সেইখিনি ভুল এতিয়া নকৰিব, আপোনালোকে ছিনচিয়াৰলি আগবাঢ়ক। আৰু তাৰ বাহিৰেও যদি আপোনালোকৰ আৰু কিবা জানিব ইচ্ছা থাকে, আপোনালোকে মোৰ ভিডিঅ'টোৰ কমেণ্ট বক্সত জনাব, মই ডিটেইল এনালাইচিছ লৈ পেলাইও আহিম। এটা ভিডিঅ'ত মই কমপ্লিট ষ্টেটিষ্টিক্স কভাৰ আপ কৰিব চেষ্টা কৰিম যে কোনটো ছেক্টৰত কিমান আপোনালোকে জব
এক্সপেকটেশ্যন রাখব পাৰে বা কোনটো সেক্টৰত প্ৰফেচনেলি কেনেকুৱা ধৰণে আমি স্কোপ পাব পাৰি সেইবোৰো মই অলপ এনালাইচিছ কৰিব পাৰিম ইয়াৰ পিছৰটা ভিডিঅ'ত যদি আপোনালোকৰ সহায় পাওঁ চ' মই সকলোকে ক'লোঁ আপোনালোকে ভিডিঅ'টো চাওক যদি প্ৰাসংগিক বুলি ভাবে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো আৰু আপোনালোকৰ যি যি ডাউট আছে যিখিনি আপোনালোকৰ ক্ৰিটিচিজম আছে সেইখিনি মই একচেপ্ট কৰিম মোৰ কমেণ্ট বক্স সদায় খোলা আছে কমেণ্ট বক্সত আপোনালোকে কমেণ্ট দিব বুলি আশা ৰাখিছোঁ চ' ধন্যবাদ সকলোৱে সুখী হৈ থাকক আজিলৈ সামৰিছোঁ।